তোমার দাদা আছে নে? সিফালৰ পৰা উত্তৰ আহিল, আছে, কিন্তু কোনেও তাইক নাচায়। পুনৰ প্ৰশ্ন, চিকিৎসাৰ বাবে টকা পইচা? অসহায় লোকজনে কৰজোৰে ক'লে, মানুহৰ পৰা খুজি মাগি আনিছো। এয়া আছিল অসহায় এজন পিতৃ আৰু এজন চিকিৎসকৰ মাজত হোৱা এক বাৰ্তালাপ। এখন বিশেষ ফটোক লৈ সামাজিক মাধ্যমত এতিয়া ব্যাপক চৰ্চা। ফটোখনৰ ওপৰত আছে এক শিৰোনাম, আৰু সেই শিৰোনাম পঢ়িলেই আপুনি বুজি উঠিব সকলো। ফটোখনত দেখিবলৈ পোৱা গৈছে এজন মানৱ দৰদী চিকিৎসক আৰু এগৰাকী কিশোৰীক। কিশোৰীগৰাকী দৃষ্টিহীন, কিন্তু তেওঁৰ দেহত দেখা দিছে আন এক ৰোগে। ৰোগৰ পৰা উপশম পাবলৈ পিতৃ মাতৃৰ সৈতে চিকিৎসালয়লৈ আহিছিল কিশোৰীগৰাকী। তাৰ পাছত চিকিৎসক অমল শইকীয়াই কিশোৰীগৰাকীৰ পিতৃ মাতৃৰ সৈতে কথা পাতি জানিব পাৰিলে তাইৰ জীৱনৰ দুৰ্বিষহ কথা। কণমানিজনীৰ জীৱন সন্দৰ্ভত সকলো শুনি চিকিৎসক অমল শইকীয়াই আল্ট্ৰাচাউণ্ডৰ বাবে দিয়া ধন ঘূৰাই দিয়াৰ লগতে বাকী চিকিৎসাৰ খৰচ নোলোৱাকৈয়ে বিনামূলীয়াকৈ চিকিৎসা প্ৰদান কৰে। লগতে ঔষধ প্ৰতিষ্ঠানৰ পৰা ঔষধখিনিও ৰোগীগৰাকীৰ হাতত গুজি দিলে। তাৰ পাছতেই চিকিৎসকগৰাকীয়ে ফেচবুকত শ্বেয়াৰ কৰিলে তেওঁৰ এই বিশেষ অভিজ্ঞতাৰ কথা। অগণন লোকে ডক্টৰ অমল শইকীয়াৰ এই মহানুভৱতাৰ শলাগ ল'লে। সমাজত এনে বহু প্ৰচাৰ বিমুখ চিকিৎসকে কৰি গৈছে মানৱ সেৱাৰ কাম, যিসকলক সমাজে কয় চিকিৎসকৰ ৰূপত ভগৱান। নিউজ ডেস্ক, ঈশান নিউজ।